চাওক, হিমাশ্রীর কেবাটাও বিষয় ইয়াত জড়িত হয়ে আছে। প্রথম কথা হয়েছে যে দীর্ঘদিনীয়া একটা সমস্যা হয়েছে যে মাঝে মাঝে নাগাল্যান্ডর যে সংঘাত, সেই সংঘাতে কেবাটাও সময়ত তীব্র রূপ ধারণ করেছিল, আর এই রূপ যাতে কেতিয়াও আকৌ নলয় তার বাবে জিলা প্রশাসন বা দুইখন, যেহেতু দুইখন দুইটা প্রশাসনের তরফরপরা কোনো পধ্যে যাতে এনেকুৱা ধরনের সংঘাত নহয় তার বাবে দুইখন রাজ্য প্রশাসনে যথেষ্টখিনি কটকটিয়া নিরাপত্তা ব্যবস্থা গ্রহণ করে। কিন্তু এই নিরাপত্তা ব্যবস্থার মাজেরে যোৱা 16 আগস্টত হ্যান্ডুয়া ফর্ম নামৰ যিজন যুবকক গ্রেপ্তার কৰিছিল গেলেকী আৰক্ষীয়ে, আৰু গেলেকী আৰক্ষীয়ে গ্রেপ্তার কৰাৰ সময়ত তেওঁৰ হাতত পিস্তল পাইছিল আৰু কেবাজায়ো সজীব গুলি পাইছিল। আৰু তাৰ পিছত যেতিয়া সেই যুবকজনৰ যোৱা 21 আগস্টৰ নিশা শিবসাগৰ জিলা কাৰাগাৰত মৃত্যু হৈছিল, তাৰ পিছৰে পৰা উত্তপ্ত হৈ পৰিছে অসম নাগালেণ্ড সীমান্তৱৰ্তী বিশেষকৈ গেলেকী অঞ্চল। কাৰণ যিটো বস্তিত সেই যুবকজনৰ ঘৰ আছিল, সেই বস্তিৰ পৰা স্পষ্টভাৱে তেওঁলোকৰ ভিলেজ কাউন্সিলে স্পষ্টকৈ কৈছে যে যিজন গেলেকী থানার ওসি তেওঁৰ নাম হৈছে ৰাজেশ ৰণিয়া, আৰু এই ৰাজেশ ৰণিয়াই এগৰাকী মহিলাকো তেওঁ গ্রেপ্তার কৰিছিল, আৰু সেই মহিলাগৰাকীক প্ৰায় 50,000 টকা লৈ তেওঁক এৰি দিছিল এই যুবকজনৰ সৈতে, যিহেতু সেই মহিলাগৰাকীক গ্রেপ্তার অর্থাৎ আটক কৰিছিল আৰু পৰৱৰ্তী সময়ত 80,000 টকা বিচাৰিছিল বুলি অভিযোগ কৰিছে। আৰু সেই 80,000 টকা বিচৰাৰ পিছত 50,000 টকাত মান্তি হৈ সেই মহিলাগৰাকীক ৰাজেশ ৰণিয়াই মুকলি কৰি দিছিল। কিন্তু এই যিজন যুবক হ্যান্ডুয়া ফর্ম নামৰ যুবকজনক তেওঁ গ্রেপ্তার কৰিছিল আৰু পৰৱৰ্তী সময়ত কাৰাগাৰলৈ পঠিয়াইছিল। এতিয়া এই যে এনাকি সেই বস্তিৰ যি ভিলেজ কাউন্সিল, তেওঁলোকে এটা কথা কৈছে যে অস্বাভাৱিক মৃত্যু, এয়া কেতিয়াও কাৰাগাৰত থকা অৱস্থাত স্বাভাৱিক মৃত্যু নহয়, এটা অস্বাভাৱিক মৃত্যু। আৰু এই অস্বাভাৱিক মৃত্যু এইবাবেই তেওঁলোকে সন্দেহ কৰিছে কাৰণ যিটো মৃতদেহ, ফোমৰ যিটো মৃতদেহ তেওঁলোকে লাভ কৰিছে, সেই মৃতদেহত আঘাতৰ দাগ তাত স্পষ্ট আছে। গতিকে তেওঁলোকে সন্দেহ কৰিছে, 6 লাখ টকা মুক্তিপণ বিচাৰিছিল আৰক্ষীয়ে, তেওঁলোকে অভিযোগ কৰিছে, আৰু 6 লাখ টকা মুক্তিপণ নোপোৱাৰ বাবেই তেওঁলোকে এই যুৱকজনক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছিল আৰু পৰৱৰ্তী সময়ত অস্বাভাৱিকভাৱে জেলৰ ভিতৰতে মৃত্যু হৈছে। এতিয়া প্ৰসংগটো হ'ল যে মই এইবাবেই অসম নাগালেণ্ডৰ সংঘাতৰ বিষয়টো আনিছোঁ কাৰণ অসমৰ বহু সংখ্যক লোকে, বিশেষকৈ গেলেকী, নাজিৰা বা এই অঞ্চলৰ বহু যুৱকে নাগালেণ্ডত তেওঁলোকে ব্যৱসায় কৰি থাকে, নাগালেণ্ডৰ সৈতে এটা সুসম্পৰ্ক থাকে। এই ভিলেজ কাউন্সিলে এটা কথা স্পষ্টকৈ কৈ দিছে, যেতিয়ালৈকে ৰাজেশ ৰণিয়া নামৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক যেতিয়ালৈকে নিলম্বন কৰা নহয়, তেওঁৰ বিৰুদ্ধে যেতিয়ালৈকে তদন্ত কৰি তেওঁক নিলম্বন কৰা নহয়, তেতিয়ালৈকে কিন্তু অসমৰ লোকক বিশেষভাৱে সেই বস্তিত প্ৰৱেশ এক প্ৰকাৰ নিষিদ্ধ কৰিছে। অৰ্থাৎ গেলেকীয়েদি আপুনি আজিৰ দিনটোত নাগালেণ্ডলৈ যদি সোমাওঁ বুলি ভাবে, তেতিয়াহ'লে সেয়া আপোনাৰ ক্ষেত্ৰত হ'ব প্ৰৱেশ নিষিদ্ধ। কাৰণ তেওঁলোকে বাৰম্বাৰ কৈছে যে যিগৰাকী ৰাজেশ ৰণিয়াৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, ৰাজেশ ৰণিয়াক এতিয়ালৈকে কিয় নিলম্বন তেওঁলোকে কৰা নাই। আৰু শিৱসাগৰ আৰক্ষী বা শিৱসাগৰ জিলা প্ৰশাসনে কিন্তু বিষয়টো যথেষ্ট গুৰুত্ব দি লৈছে, আৰু তেওঁলোকে এটা কথা কৈছে যে এইগৰাকী ৰাজেশ ৰণিয়াৰ বিৰুদ্ধে যিটো অভিযোগ উত্থাপন হৈছে, অচিগৰাকীৰ বিৰুদ্ধে এটা তদন্ত বা তেওঁলোকৰ যিটো যাৱতীয় তেওঁলোকৰ যিটো দায়িত্ব, সেই দায়িত্ব অসম শিৱসাগৰ আৰক্ষীয়ে তেওঁলোকে পালন কৰিব। কিন্তু যে এই ৰাজেশ ৰণিয়াৰ যদি তেওঁ ভুল আছিল এই ভুলৰ বাবে, আৰু যদি তেওঁলোকে দাবী কৰা মতে এই অভিযোগবোৰ সঁচা হয়, তেনেহ'লে এই আৰক্ষী বিষয়াজনৰ বাবে কিন্তু অসম আৰু নাগালেণ্ডৰ লোকৰ মাজত যে এই যিটো সুসম্পৰ্ক, এই সুসম্পৰ্কটোত যে এটা জ্যোতি পৰিব, সেই কথাটো ইতিমধ্যে নিশ্চিত হৈছে। কাৰণ তেওঁলোকে নাগালেণ্ডত প্ৰৱেশ এক প্ৰকাৰ অসমৰ ৰাইজক নিষিদ্ধ কৰিছে গেলেকীয়েদি। গতিকে গেলেকীয়েদি আপুনি যদি শিলৰ ব্যৱসায়ৰ কথা কয়, আপুনি যদি বালিৰ ব্যৱসায়ৰ কথা কয়, মাটিৰ ব্যৱসায়ৰ কথা কয়, সকলোখিনি নাগালেণ্ডৰ পৰা অসমৰ যিসকল ব্যৱসায়ী, সেই ব্যৱসায়ীসকলে নাগালেণ্ডৰ পৰা শিল আনে, ইয়াত আনি তেওঁলোকে ষ্টক কৰে বা তেওঁলোকে বিক্ৰী কৰে, এনেকুৱা ধৰণৰ বিভিন্ন নাগালেণ্ডৰ সৈতে বেহা বেপাৰ চলি থাকে। কিন্তু এতিয়া এই ঘটনাটোক কেন্দ্ৰ কৰি যদি অসম নাগালেণ্ডৰ সংঘাত হ'বলৈ হয়, তেতিয়াহ'লে কিন্তু পুনতেই দায়ী হ'ব এই অভিযুক্ত ভাৰপ্ৰাপ্ত বিষয়াগৰাকী। গতিকে তেওঁৰ বিৰুদ্ধে এটা উচিত তদন্ত নাগালেণ্ডৰ এই বস্তিবাসীয়ে বিচাৰিছে, আৰু তেওঁলোকে স্পষ্টকৈ কৈছে যেতিয়ালৈকে তদন্ত ঘোষণা নকৰে, যেতিয়ালৈকে এই ৰাজেশ ৰণিয়াক নিলম্বন নকৰে, তেতিয়ালৈকে তেওঁলোকৰ যিটো দাবী সেই দাবী অটুট ৰাখিব। প্ৰশ্ন সুধিব বিচাৰিছোঁ যে যদিহে আৰক্ষী বিষয়াগৰাকীৰ গাফিলতি আছে, তেনেহ'লে তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা আগন্তুক দিনত যেনেধৰণে ব্যৱস্থা হ'ব লাগে তেওঁৰ বিৰুদ্ধে কৰিব লাগে। কিন্তু কথাটো হৈছে যে যিগৰাকী যুৱকৰ মৃত্যু হৈছে, তেওঁৰ সৈতে কিছু মাৰণাস্ত্ৰ উদ্ধাৰ কৰা হৈছিল, পিষ্টল উদ্ধাৰ কৰা হৈছিল আৰু সক্ৰিয় গুলী উদ্ধাৰ কৰা হৈছিল, সেই যুৱকগৰাকী কিবা অপৰাধমূলক ঘটনাৰ সৈতে জড়িত নেকি?
চাওক, তেওঁক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছিল, তেওঁৰ হাতত পিষ্টল লাভ কৰিছিল আৰক্ষীয়ে, তেওঁৰ হাতত সজীৱ গুলি উদ্ধাৰ কৰিছিল, গতিকে নিশ্চিতভাৱে তেওঁ অপৰাধী আৰু সেইবাবেই তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল সেই বিষয়টো স্পষ্ট, কাৰণ তেওঁৰ হাতত যিহেতু পিষ্টল আছিল, তেওঁৰ হাতত গুলি আছিল। কিন্তু প্ৰসংগটো হৈছে এতিয়া য'ত নাগালেণ্ডৰ তেওঁলোকৰ যি বস্তিবাসী, সেই বস্তিবাসীয়ে এই গোটেই ব্যৱস্থাটোক তেওঁলোকে এটা ৰূপ দিবলৈ চেষ্টা কৰিছে, বা তেওঁলোকে যেতিয়া অস্বাভাৱিক মৃত্যু, এতিয়া প্ৰসংগটো হৈছে যে তেওঁ লাগিলে সন্ত্ৰাসবাদীয়ে হওক বা তেওঁ লাগিলে সাধাৰণ লোকেই হওক, কিন্তু অস্বাভাৱিক মৃত্যু কিয় হ'ব বা তেওঁৰ দেহত কেনেকৈ আঘাতৰ চিন স্পষ্টকৈ থাকিব, এই বিষয়বোৰ আহিছে। আৰু ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ বাবে বিৰুদ্ধে এইবাবেই অভিযোগটো উত্থাপন হৈছে যে তেওঁ এটা কথা স্পষ্টকৈ তেওঁলোকে কৈছে যে প্ৰায় 6 লাখ টকাৰ মুক্তিপণ বিচাৰিছিল বুলি আৰক্ষী, ভাৰপ্ৰাপ্ত আৰক্ষীগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগ উত্থাপন হৈছে। গতিকে এই অভিযোগটো যদি সঁচা হয় তেতিয়াহ'লে কিন্তু এইটো এটা অতি দুৰ্ভাগ্যজনক কথা। আৰু দ্বিতীয় কথা, আৰক্ষীয়ে এইবাবেই তেওঁক গ্ৰেপ্তাৰ কৰিছে যে তেওঁৰ হাতত পিষ্টল আছিল। আৰু দ্বিতীয় কথা, যিগৰাকী মহিলাক আটক কৰা হৈছিল সেই মহিলাগৰাকীয়ে নিজে কেমেৰাৰ সন্মুখত তেওঁ কৈছে যে 80,000 টকা বিচাৰিছিল, তাত কোনো ওমেন পুলিচ নাছিল, মহিলা আৰক্ষী নাছিল, 80,000ৰ পৰিৱৰ্তে মই 50,000 টকা মোৰ পৰা ল'লে আৰু তেওঁলোকে মোক এৰি দিলে, গতিকে তাত কোনো মহিলা পুলিচ নাছিল তেওঁক আটক কৰিব পৰাকৈ, আৰু তাৰপিছত 6জনমান আৰক্ষীৰ এটা দল আছিল বুলি তেওঁ অভিযোগ কৰিছে, আৰু তাৰপিছত তেওঁ কৈছে যে মোক আটক কৰি লৈ গৈছিল কিন্তু 50,000 টকাৰ বিনিময়ত মই মুক্তিপণ পালোঁ বা মই ওলাই গুচি আহিলোঁ। কিন্তু এই মহিলাগৰাকীক যদি সঁচাকৈ তেওঁৰ ভাষ্য সঁচা হয় তেতিয়াহ'লে এইটো কিন্তু এটা বৰ দুৰ্ভাগ্যজনক কথা, আৰু আৰক্ষীয়ে কিয় এৰি দিছিল এই কথাটো কিন্তু অতি এটা ভয়ংকৰ কথা যদি এই বিষয়টো বা এই অভিযোগটো যদি সঁচা হয়। তেতিয়াহ'লে এতিয়া শিৱসাগৰ আৰক্ষী বা শিৱসাগৰ জিলা প্ৰশাসনে যেনেধৰণে গুৰুত্ব দিব লাগে তেনেধৰণে গুৰুত্ব দিয়াটো কিন্তু অতি প্ৰয়োজন, আৰু এই গোটেই বিষয়টো যদি তদন্ত নহয় তেতিয়াহ'লে ফল ভুগিব লাগিব অসম আৰু নাগালেণ্ড সীমান্তৱৰ্তী যি ৰাইজ, সেই ৰাইজে তেওঁলোকে ফল ভুগিব, কাৰণ অসমৰ ৰাইজত কালি গেলেকীত আহি নাগালোকে ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰক্ষীৰ বিৰুদ্ধে, অসমৰ ৰাইজক প্ৰৱেশ নিষিদ্ধ কৰিছে নাগালেণ্ডত, গতিকে এনেকুৱা ধৰণৰ যিখিনি, আৰু বিশেষকৈ ব্যৱসায়ৰ লগত ব্যৱসায় সংক্ৰান্তত যিসকলে অহা যোৱা কৰি থাকে নাগালেণ্ডলৈ, দিনটোত 3-4 বাৰ যাবলগীয়া হয়, দিনে নিশাই তেওঁলোকে নাগালেণ্ডৰ লগত এটা সম্পৰ্ক থাকে, নগা লোকসকলৰ সৈতে সম্পৰ্ক থাকে, সেইসকল লোকৰ মাজত যে এই সম্পৰ্কটোত এডাল ফাট আহিব, এটা ফাট আহিব, সেই কথাটো ইতিমধ্যে স্পষ্ট হৈছে। গতিকে বিষয়টো যদি তদন্ত কৰে, বিষয়টো যদি উচিতভাৱে এটা খুব ভালকৈ যদি তদন্ত কৰি প্ৰকৃততে এয়া সঁচা নে মিছা, আমি কোৱা নাই যে আৰক্ষীয়ে টকা দাবী কৰিছিল বুলি আমি কেতিয়াও কোৱা নাই, কিন্তু তেওঁৰ আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। মই বাৰম্বাৰ কৈছোঁ যে যেতিয়া যুৱকজনৰ অস্বাভাৱিকভাৱে মৃত্যু হ'ল, অস্বাভাৱিকভাৱে মৃত্যু হোৱাৰ পিছত তেওঁলোকে কৈছে যে এই যুৱকজনৰ পৰা পইচা বিচাৰিছিল আৰু টকা নিদিয়াৰ বাবেই তেওঁক গ্ৰেপ্তাৰ কৰিছে, কিন্তু আৰক্ষীৰ ফালৰ পৰা স্পষ্ট যে তেওঁৰ হাতত পিষ্টল আছিল, গুলি আছিল, গতিকে সেই অপৰাধতে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল। এতিয়া সমগ্ৰ বিষয়টো তদন্তই স্পষ্ট কৰিব প্ৰকৃততে কি হৈছিল। হয়, তদন্ত হ'ব লাগে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত, আৰু যিগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে সেইগৰাকী আৰক্ষী বিষয়াও তদন্তৰ আওতালৈ আহিব লাগে আৰু তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে যদিহে এই অভিযোগ সত্য হয়। এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ কষ্ট পোনপটীয়া সম্প্ৰচাৰত সহযোগিতা আগবঢ়োৱাৰ বাবে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।